নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক মই মোবাইলৰ বেটেৰীটো কেনেদৰে সুস্থ সবল হৈ ৰাখিব বুলি তাৰ বিষয়ে দুটামান টিপছ দিম। আৰু সেই টিপছকেইটা ভালদৰে চাব, তেন্তে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি যাব লাগিব, আপোনালোকে চেটিং চাৰ্ট যাব লাগিব। চেটিং চাৰ্ট গৈ আপোনালোকে এবাউট ফোন অপশ্যনটোত যাব। এবাউট ফোন অপশ্যনটোত গৈ বিল নাম্বাৰটো দেখিছেনে, বিল নাম্বাৰ তাত সাতবাৰ দিব। সাতবাৰ দিবৰ পিছত আপোনালোকক দিব, তাতে আহে সাতবাৰ দিব। সাতবাৰ দিবৰ পিছত আপোনালোকৰ ইয়াত ডেভেলপাৰ অপশ্যন বুলি এটা অপশ্যন আহিব। আৰু সেই অপশ্যনটোৰ যোগেদি আপোনালোকে ইয়াত যিবোৰ আপোনাৰ চাব দিয়ে বেকগ্ৰাউণ্ড প্ৰচেছ ইউনিট, সেইটো সদায় নো বেকগ্ৰাউণ্ড প্ৰচেছেছ মাৰি দিব। তেতিয়া আপোনাৰ যিবোৰ এপ্লিকেশ্যন চেপ্লিকেশ্যন আছে সেইবোৰ বেকগ্ৰাউণ্ডৰ ৰাখিব, তেতিয়া সেইবোৰ ৰাণিং হৈ নাথাকিব। তাৰপিছত সেইবোৰ শ্ব' টেপ, সেইবোৰতে বেটেৰী পাৱাৰটো যথেষ্ট কমি যায়, সেইবোৰ পাৰিলে অফ কৰিব। আৰু নিজৰ যিটো ব্ৰাইটনেছ বঢ়োৱা সেইটো ফটো ফোনত কেতিয়াও নাৰাখিব, কেতিয়াবা বাঢ়ি যায় অলপ ব্ৰাইটনেছে আপোনাৰ বেটেৰীটো বহুত খাব পাৰে। তাৰ বাবে এইটো কম কৰি তাৰপিছত তেনেকৈ আৰু যিটো ভাইব্ৰেশ্যন হয় মোবাইল, সেই ভাইব্ৰেশ্যনটো অফ কৰি দিওঁ। কিনি আৰু যিখিনি অৰ্ডাৰকাৰী চাউণ্ড আছে সেই চাউণ্ডখিনি অফ কৰি থ'ব। যেনেকৈ কিবা এটা মোবাইলটো টাচ কৰিলে তাৰ ভাইব্ৰেশ্যন হয় বা এটা কিছুমান চাউণ্ড দিয়ে, সেই চাউণ্ডটো অফ কৰি দিব। তাৰপৰা মেছেজ আহিলে চাউণ্ড আহে, সেই চাউণ্ডটো অফ কৰি দিব। সেইটো কৰিলে বেটেৰীটো দিন যায় আৰু, কিবা এবাৰ চাৰ্জ দিলে হয়। আৰু চাৰ্জ দিওঁতে পাই চুইচ অফ কৰি চাৰ্জ দিব, নতুবা এয়াৰটেল মোডটো অন কৰি চাৰ্জ দিব। কাৰণ যে আমাৰ নেটৱৰ্ক চলি থাকে, নেটৱৰ্ক কৰি থকা যথেষ্ট বেটেৰী থাকে, চাৰ্জ কৰি থাকে, বেটেৰী মানে বেয়া, সেইটো কাৰণে পাৰিলে চুইচ অফ কৰিব, নহ'লে এয়াৰটেল মোডটো অন কৰিব। সেই বেটেৰীটো সহজে বেয়া হোৱা চান্স থাকে। তেন্তে আজিলে ইমানে, আৰু যদি নতুন তেন্তে সকলোকে জনাম। তেন্তে আজিলৈ লৈছোঁ, বিদায়।